নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মক টেষ্টৰ অন্য ভিডিঅ' লৈ আপোনালোকে জানে আমি প্ৰি টেষ্ট লৈ আহি আছোঁ প্ৰতিটো দিনতে এটা এটাকৈ অ'কে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আজিৰ ভিডিঅ'টোত আছে গতিকে আজিৰ ভিডিঅ'টোত আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন কুৱেশ্যন দেখিবলৈ পাব যি এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট অ'কে আৰু যিসকলে আমাৰ পি ডি এফবোৰ এতিয়ালৈকে ক্ৰয় কৰা নাই বা কিনা নাই আপোনালোকে নাইণ্টি নাইন পে' কৰি আমাৰ পি ডি এফবোৰ ল'ব পাৰে মাত্ৰ মাজত দহ দিন আছে এই দহ দিনত যদি আপোনালোকে মক টেষ্ট বা প্ৰেক্টিচ চেটকেইখন লৈ কেনে যদি আপোনালোকে প্ৰেক্টিছ নকৰে তেনেহ'লে আপোনালোকৰ হয়তো বহুত কিবা কিবি ৰৈ যাব পাৰে গতিকে নিৰান্নব্বৈ টকা বা নাইণ্টি নাইন ৰুপিছ এটা ডাঙৰ কথা নহয় যদি আপুনি প্ৰেক্টিছ কৰিব বিচাৰে তেন্তে পি ডি এফ লাগে তেনেহ'লে আপোনালোকে মোক কমেণ্ট কৰিব কমেণ্ট বক্সত মই আপোনাক হোৱাটছআপ নাম্বাৰটো দি দিম তাতে আপোনালোকে কনটেক্ট কৰিলে আপোনালোকে পি ডি এফবোৰ পাব অ'কে মাত্ৰ নাইণ্টি নাইন ৰুপিজ আপোনালোকে পে' কৰিলে হ'ল যিসকলে বিচাৰে কমেণ্ট কৰিব চ' আৰম্ভ কৰিবলৈ ওলাইছোঁ আজিৰ প্ৰি টেষ্ট ট'টেল আমি টুৱেণ্টি ফাইভ এটা কুৱেশ্যন লৈ আহিছোঁ টুৱেণ্টি ফাইভত আপোনালোকে প্ৰতিটো কুৱেশ্যনত দুই নম্বৰকৈ আছে গতিকে পঞ্চাছ নম্বৰ ট'টেল আছে গতিকে যিসকলে পঞ্চাছ নম্বৰ পায় মোক কমেণ্ট কৰিব শেষত কোনে কোনে পঞ্চাছ নম্বৰ পোৱা অকে মই নামবোৰ মেনচন কৰি দিম আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ একজামটো ফাৰ্ষ্ট কুৱেশ্যন হৈছে হোৱাট প্লেটফৰ্ম ডিড আছাম লঞ্চ ইন কলবাৰেচন উইথ ইউনিচেফ ফৰ ডিজাষ্টাৰ মেনেজমেণ্ট দুৰ্যোগ ব্যৱস্থাপনাৰ বাবে ইউনিচেফৰ সৈতে যৌথভাৱে অসমে কোনটো মঞ্চ মুকলি কৰিছে ইয়াৰ ভিতৰত কোনটো মঞ্চ ইউনিচেফৰ লগত যৌথভাৱে অসমে মুকলি কৰিছে অকণমান সময় দিছোঁ ভাবি কিনে উত্তৰ দিবা চাবা ভুল উত্তৰ দিলে কিন্তু নাম্বাৰ কাটা যাব সেইটো মনত ৰাখিবা ভাবি চিন্তি এন্সাৰটো দিবা য়েছ কাৰেক এন্সাৰ হৈছে অপচন এ ড্ৰিমছ অ'কে ড্ৰিমছ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ স্কিম ৱাজ লঞ্চ বাই দ্য আছাম গভাৰমেণ্ট ফৰ দ্য এচেচমেণ্ট অফ ষ্টুডেণ্টছ পাৰফৰ্মেঞ্চ ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অসম চৰকাৰে দুহেজাৰ চৌব্বিছ চনত ছাত্ৰ ছাত্ৰীৰ কৰ্মক্ষমতাৰ মূল্যায়নৰ বাবে কোনখন আঁচনি আৰম্ভ কৰিছিল কুৱেশ্যনটো ভালকৈ মন দিব যে অসম চৰকাৰে দুহেজাৰ চৌব্বিছ চনত ছাত্ৰ ছাত্ৰীৰ কৰ্মক্ষমতাৰ মূল্যায়নৰ বাবে কোনখন আঁচনি আৰম্ভ কৰিছিল ইয়াৰ ভিতৰত কোনখন আঁচনি অসম চৰকাৰে আৰম্ভ কৰিছিল কাৰ কেঞ্চাৰ হৈছে কোনটো হ'ব পাৰে য়েছ গুণোৎসৱ দুহেজাৰ চৌব্বিছ অ'কে গুণোৎসৱ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অসম চৰকাৰে কি মূল্যায়নৰ কাৰণে আৰম্ভ কৰিছিল ছাত্ৰ ছাত্ৰীক কৰ্মক্ষমতাৰ মূল্যায়নৰ বাবে আৰম্ভ কৰিছিল এই আঁচনিটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ দ্য নেম অফ দ্য মিছন লঞ্চ বাই ইছৰ' টু ষ্টাডি দ্য চান সূৰ্য অধ্যয়নৰ বাবে ইছৰোৱে আৰম্ভ কৰা অভিযানটোৰ নাম কি আছিল কুৱেশ্যনকেইটা কেনেকুৱা লাগিছে জনাব আপোনালোকে কুৱেশ্যনকেইটা চাই এনেকুৱা লাগিছেনে যে এইকেইটা পৰীক্ষাত আহিব পাৰে যিকেইটা কুৱেশ্যন লৈ আহিছোঁ চিলেক্টিভ কুৱেশ্যন লৈ আহিছোঁ অ'কে চ' বেছি কথা নকওঁ বহুতে কমপ্লেইন দিয়ে বেছি কথা কিয় কওঁ মই আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে নাছে তেনেহ'লে গম নাপাব যে মই কথা কিয় ক'ব লগা হয় অ'কে চ' সূৰ্য অধ্যয়নৰ বাবে ঈশ্বৰ আৰম্ভ কৰা অভিযানটোৰ নাম হৈছে আদিত্য এল ৱান আশা কৰোঁ শুদ্ধ উত্তৰটো উদ্দেশ্যে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু অন দ্য টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ গ্ৰেমি এৱাৰ্ড ফৰ এলবাম অফ দ্য ইয়াৰ দুহেজাৰ চৌব্বিছ চনৰ বছৰৰ শ্ৰেষ্ঠ এলবামৰ গ্ৰেমী বঁটা কোনে লাভ কৰিছিল দুহেজাৰ চৌব্বিছ চনত দেই অলপ আগতে কেইদিনমান আগতে লাভ কৰিছিল কোনে লাভ কৰিছিল গ্ৰেমি বঁটাটো গ্ৰেমি এৱৰ্ড নাম শুনিছিল নহয় কোনে লাভ কৰিছিল য়েছ কাৰ্ট এন্সাৰ হৈছে টেইলৰ ছুইফ্টে লাভ কৰিছিল কোনে টেইলৰ চুইফ্ট নামটো মনত ৰাখিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হোৱাট ইজ দ্য ট'টেল লেন্থ অফ দ্য বাৰুনি নেচাৰেল গেছ পাইপলাইন অকে বৰাউনী গুৱাহাটীৰ প্ৰাকৃতিক গেছ পাইপলাইনৰ এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট বহুতে নাজানে গুৱাহাটী আৰু বৰাউনিৰ প্ৰাকৃতিক গেছ পাইপলাইনৰ কমেণ্ট কৰিলা পৰীক্ষাৰ কাৰণে বেছি দিন নাই আৰু মাজত মাত্ৰ দহ দিন আছে এইকেইদিনত যদি প্ৰেক্টিচ নকৰা নহয় বহুত কিবা কিবি ৰৈ যাব অ'কে কাৰ কেঞ্চাৰ হৈছে ছেভেন হাণ্ড্ৰেড এইটিন কিলোমিটাৰ সাতশ ওঠৰ কিলোমিটাৰ বৰাউনী আৰু গুৱাহাটীৰ পাইপলাইনৰ মোৰ দৈৰ্ঘ্য নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ৱাইল্ড লাইফ চেংচুৰি ইন আছাম চ' দা ৰিটাৰ্ণ অফ ৰাইন'চ আফটাৰ ফ'ৰ্টি ইয়াৰ্ছ অসমৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত চল্লিছ বছৰৰ পাছত গড় উভতি অহা দেখিবলৈ পোৱা গৈছে চল্লিছ বছৰৰ পিছত গড় উভতি আহিছে অসমৰ কোনখন অভয়াৰণ্যত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কিন্তু চল্লিছ বিশ বছৰৰ পিছত গড় উভতি অহা অভয়াৰণ্যখন কোনখন য়েছ কাৰচাৰ হৈছে লাওখোৱা এণ্ড বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী মনত ৰাখিব লাওখোৱা আৰু বুঢ়া চাপৰি বন্যপ্ৰাণীৰ অভয়ণ্য মনত ৰাখিব চল্লিছ বছৰ পিছত গড় উভতি আহিছে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ কাউণ্ট্ৰি ডিট ইণ্ডিয়াছ ওমেন্স বেডমিণ্টন টীম ডি ফিট টু উইন দ্য বেডমিণ্টন এছিয়া টীম চেম্পিয়নশ্বিপ টু থাউজেণ্ড ফ'ৰ ভাৰতৰ মহিলাৰ বেডমিণ্টন দলটোৱে দুহেজাৰ চৌবিছ চনত কোন দেশক পৰাস্ত কৰি এছিয়া দলীয় প্ৰতিযোগিতা জয়ী হৈছিল কাৰ কেঞ্চাৰ কি হ'ব য়েছ কাৰ কেঞ্চাৰ হৈছে থাইলেণ্ড অ'কে ভাৰতে কাক পৰাস্ত কৰিছিল থাইলেণ্ডক পৰাস্ত কৰিছিল অ'কে আৰু এছিয়া দলীয় প্ৰতিযোগিতাত জয়ী হৈছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন দ্য ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ দিছ ইয়াৰ এই বছৰত আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা এই বছৰ কোনে লাভ কৰিছিল আন্তৰাষ্ট্ৰীয় বুকাৰ বঁটা ইণ্টাৰনেশ্যনেল বুকাৰ এৱৰ্ড কোনে লাভ কৰিছিল একদম কমন কুৱেশ্যন অ'কে কাৰেক্ট এন্সাৰ হৈছে গীতাঞ্জলি শ্ৰীয়ে কোনে লাভ কৰিছিল গীতাঞ্জলি শ্ৰী কি লাভ কৰিছিল বুকাৰ বঁটা মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ কনফৰ্ট দা চেভেলিয়াৰ ডে লা লেজিয়ন হনৰ ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌব্বিছ চনত কাক ছেভেলিয়াৰ ডি লা লিজিয়ান দি অনাৰ সন্মান দিয়া হৈছিল অকণমান কঠিন হয় মনত ৰাখিব ছেভেলিয়াৰ দি লা লিজিয়ান দি অনাৰ এই সন্মান কাক লাভ কৰিছিল দুহেজাৰ চৌব্বিছ চনত কোনে লাভ কৰিছিল কোনে লাভ কৰিছিল এই সন্মান জানেনে নামটো কাৰেক এনচাৰ হৈছে শশী থেৰোৰ কোনে লাভ কৰিছিল শচী থেৰৰে লাভ কৰিছিল কি সন্মান লাভ কৰিছিল ছেভালিয়াৰ ডিলা লিজিয়েণ্ড ডিঅ'নাৰ সন্মান অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইনিচিয়েটিভ ৱাজ টেকেন টু ছাপৰ্ট ফ্লাড এফেক্টেড চিলড্ৰেন ইন আছাম ৰিগাৰ্ডিং এডুকেশ্যন অসমৰ বানপীড়িত শিশুসকলক শিক্ষাৰ সন্দৰ্ভত সহায়ৰ বাবে কি পদক্ষেপ লোৱা হৈছে কি পদক্ষেপ লোৱা হৈছে বাৰু কাৰেক্ট এন্সাৰটো হৈছে স্কুল ইন এ বক্স কি পদক্ষেপ লোৱা হৈছে স্কুল ইন ইট বক্স অপশ্যন বিচাৰ ৰাইট এন্সাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হোৱাট ইজ দ্য ট'টেল কেপাচিটি অব দ্য এছ জে ভি এন গ্ৰীণ এনাৰ্জি লিমিটেড চ'লাৰ পাৱাৰ প্ৰজেক্ট ৰিচেণ্টলি ইনুগ্ৰেটেড ইন আছাম শোণিতপুৰ ডিষ্ট্ৰিক্ট অসমৰ শোণিতপুৰ জিলাৰ নতুন উদ্বোধন কৰা এছ জে ভি এন গ্ৰীণ এনাৰ্জি লিমিটেড সৌৰশক্তি প্ৰকল্পৰ মুঠ ক্ষমতা কিমান অলপ আগতে শোণিতপুৰত ধৰা হৈছিল কেপাচিটি কিমান বাৰু ইয়াৰ ক্ষমতা হৈছে য়েছ কাৰ কেঞ্চাৰ হৈছে ফিফটি মেগা ৱাট অপশ্যন বিচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইজ টু ট্ৰেডিচনেল আৰ্ট ফ্ৰম মাজুলী আছাম ৰিচিভ দা জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন বা জি আই টেক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অ'কে অসমৰ মাজুলীৰ কোন দুটা পৰম্পৰাগত শিল্পই দুহেজাৰ চৌব্বিছ চনত ভৌগোলিক সূচক বা জি আই টেক লাভ কৰিছে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন গীত আহিব পাৰে পৰীক্ষাত অহাটো হাণ্ড্ৰেড পাৰ্চেণ্ট কমন গীত অসমৰ মাজুলীৰ বৰ্তমান দুহেজাৰ চৌব্বিছ চনতে জি আই টেক লাভ কৰিছে কোন দুটা বস্তু বা কোন দুইটা পৰম্পৰাগত শিল্পই কোন দুইটা পৰম্পৰাগত শিল্প কাৰ এন্সাৰ কি হ'ব ইয়াৰ কোন দুটা বস্তু জি আই টিক লাভ কৰিছিল মাজুলী মাছ মেকিং আৰু মাজুলী মনোস্ক্ৰিপ্ট পেইণ্টিং এই দুটা বস্তুৱে লাভ কৰিছিল গতিকে অপশ্যন দিছে ৰাইড এন্সাৰ মনত থাকিব নেক্সট কুৱেশ্যনটো আহিছোঁ হুইচ পাইপলাইন প্ৰজেক্ট ইজ পাৰ্ট অফ দ্য প্ৰধানমন্ত্ৰী ঊৰ্জা গংগা প্ৰজেক্ট ইন আছাম কোনটো পাইপলাইন প্ৰকল্প অসমৰ প্ৰধানমন্ত্ৰী ঊৰ্জা গংগা প্ৰকল্পৰ অংশ ইয়াৰ ভিতৰত কোনটো পাইপলাইন কাৰেক এন্সাৰ হৈছে বাৰাউনী গুৱাহাটী নেশ্যনেল গেছ পাইপলাইন মনত ৰাখিব অপচন বি এছে ৰাইট এনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ এপইণ্টেড এজ দ্য নিউ চি ই' অফ টুইটাৰ টুইটাৰৰ নতুন চি ই হিচাপে কাক নিযুক্তি দিয়া হৈছে নতুন চি ইঅ' টুইটাৰৰ কোন বাৰু তাৰে এনচাৰ হৈছে লিণ্ডা য়াক্কাৰেন নামটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৰিলিজড দ্য ফাৰ্ষ্ট এডিশ্যন অফ পলিটিকেল হিষ্ট্ৰি অফ আছাম নাইণ্টিন ফৰ্টি চেভেন টু নাইণ্টিন চেভেণ্টি ওৱান অসমৰ ৰাজনৈতিক ইতিহাস ঊনৈছশ সাতচল্লিছ চনৰ পৰা ঊনৈছশ এসত্তৰৰ প্ৰথম সংস্কৰণ কোনে মুকলি কৰিছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰচাৰ হৈছে হিমন্ত বিশ্ব শৰ্মা মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ইণ্ডিয়ান ষ্টেট লঞ্চ দ্য ছাগ্ৰ চিক্সা অভিযান সম ই টু ইম্প্ৰুভ স্কুল এডুকেশ্যন কোনটো ভাৰতীয় ৰাজ্যই বিদ্যালয় শিক্ষা উন্নত কৰিবলৈ সমগ্ৰ শিক্ষা অভিযান আৰম্ভ কৰিছিল কোনখন ৰাজ্যই কাৰেগ এঞ্চাৰ হৈছে উত্তৰ প্ৰদেশ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু বিকাম দ্য ফাৰ্ষ্ট ওমেন টু ডিফেট দ্য অষ্ট্ৰেলিয়ান অপেন ৱমেন ছিংগলছ টাইটল ইন অ'ভাৰ এ ডিকেট কোনজন মহিলাই অষ্ট্ৰেলিয়ান মুকলি মহিলাৰ একক খিতাপ ৰক্ষা কৰাৰ প্ৰথমগৰাকী মহিলা হ'ল কাৰণ হৈছে আৰয়ানা চেভেলেংকা অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ কোম্পেনী ইজ ছেটিং আপ চেমি কণ্ডাক্টৰ এ টি এম পি ইউনিট ইন মৰিগাঁও আছাম কোনটো কোম্পানীয়ে অসমৰ মৰিগাঁৱত অৰ্ধ পৰিবাহী এ টি এম পি ইউনিট স্থাপন কৰিছে কাৰচাৰ হৈছে টাটা চেমি কণ্ডাক্টৰ এচেম্বলি এই কোম্পানীয়ে অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু বিকাম দ্যা ফাৰ্ষ্ট ইণ্ডিয়ান চিটিজেন টু ৰিচিভ এট হনাৰী নাইট হুড ইন ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছত কোনজন ভাৰতীয় নাগৰিকে অনাৰাৰী নাইটহুড লাভ কৰে সুনীল ভাৰতী মিত্ৰালয়কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ৱাইল্ড লাইফ চেংচুৰি ইন আছাম ৱাজ ৰিচেণ্টলি ইন দ্য নিউজ ফৰ ভায়'লেটিং দ্য ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট নাইণ্টিন এইট্টি অসমৰ কোন বন্যজীৱী অভয়াৰণ্যটো সদ্য বন সংৰক্ষণ আইনৰ ঊনৈছশ আশী চনৰ উলংঘনৰ বাবে সংবাদত আহিছিল সংবাদত আছিল কোনখন কাৰূপাই ৱাইল্ড লাইফ চেঞ্চী অপশ্যন চি ইচাৰ কেঞ্চাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইচ ফুইড হেজ বিন ডিক্লেয়াৰ্ড দা ষ্টেট ফুৰিট অফ আছাম ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছ চনত কোনটো ফল অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে দুহেজাৰ চৌব্বিছ চনত কমেণ্ট কৰাচোন শুদ্ধ উত্তৰ কোনে কোনে জানা অলপ আগতে আমাৰ নিউজত দি থৈ আছিল কিন্তু আমাৰ অসমৰ ৰাজ্যিক ফল হিচাপে স্বীকৃতিপ্ৰাপ্ত ইয়াৰ ভিতৰত কোনটো ফল য়েছ কাৰ হৈছে কাজি নেমু যাক ইংৰাজীত কোৱা হয় চাইট্ৰেছ লাইমন লিমন অ'কে কাজিনেমু গতিকে কাজিনেমো আমাৰ অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা পাইছে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ইণ্ডিয়ান স্পেচ মিছন ছাকচেছফুলি টেষ্টেড এ নিউ প্ৰপলিজন ছিষ্টেম ইন ৰিচেণ্ট মান্থ সাম্প্ৰতিক দিনবোৰত কোন ভাৰতীয় মহাকাশ অভিযান সফলভাৱে এটা নতুন প্ৰপালচন ছিষ্টেম পৰীক্ষা কৰিছিল কাৰ গেঞ্চাৰ হৈছে গগনিয়ান অ'কে গগনিয়ান নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ কাণ্ট্ৰি অভাৰটুক হংকং এজ দ্য ৱৰ্ল্ড ফ'ৰ্থ লাৰ্জেষ্ট ষ্টক মাৰ্কেট কোনখন দেশ বিশ্বৰ চতুৰ্থ সৰ্ববৃহৎ শ্বেয়াৰ বজাৰ হিচাপে হংকঙত অতিক্ৰম কৰে কাৰ্গেঞ্চাৰ হৈছে ভাৰতে ইণ্ডিয়াই অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হাউ মাছ ইজ দ্য ট'টেল ৱৰ্থ অফ দ্য ডেভেলপমেণ্ট প্ৰজেক্ট ইনিচিয়েটেড ইন যোৰহাট আছাম অসমৰ যোৰহাটত আৰম্ভ কৰা উন্নয়নমূলক প্ৰকল্পসমূহৰ মুঠ মূল্য কিমান আন গেন্সাৰ হৈছে সত্তৰ হাজাৰ পাঁচশ কোটি টকা অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ দ্য ইনভেষ্টমেণ্ট এমাউণ্ট ফৰ দ্য টাটা ছেমি কণ্ডাক্টৰ ইউনিট বিং ছেট আপ ইন মৰিগাঁও আছাম অসমৰ মৰিগাঁৱত স্থাপন কৰাটা অৰ্ধ পৰিবাহী ইউনিটৰ বাবে বিনিয়োগৰ পৰিমাণ কিমান হ'ব সাতাইছ হাজাৰ কোটি টকা চ' আপোনালোকৰ বাবে বহুত বহুত ধন্যবাদ কুৱেশ্যনকেইটা শেষলৈকে চোৱাৰ বাবে আৰু কোনে কোনে পঞ্চাছ নম্বৰ পাবলৈ সক্ষম হ'লে মোক কমেণ্ট কৰিব আৰু আপোনালোক যদি এই পি ডি এফৰ লগতে আৰু আমাৰ ক্লাছৰ সকলোবোৰ পি ডি এফ যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেহ'লে কমেণ্ট কৰিব মাত্ৰ নিৰানব্বৈ টকা বা নাইণ্টি নাইন ৰুপিচ এটা পে' কৰি আপোনালোকে আমাৰ পি ডি এফ লাভ কৰিব পাৰিব যদি পি ডি এফ লাগে কমেণ্ট কৰিব চ' আজিলৈ বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম